ପ୍ରବଳ ଜାଡ଼ରୁ ମିଳିବ ସାମାନ୍ୟ ଆଶ୍ୱସ୍ତି କମିବ ଶୀତ ବଢ଼ିବ କୁହୁଡ଼ି গত চবিছ ঘণ্টা ৰাজ্যৰ অধিকাংশ স্থানে ৰাত্ৰি তাপমাত্ৰ বৃদ্ধি ঘটি থকা আজি ৰাজ্যৰ অধিকাংশ স্থানে ৰাত্ৰি তাপমাত্ৰ আই ডিগ্ৰী তিনি ডিগ্ৰী যায় বৃদ্ধি হবাৰ সম্ভাৱনা ৰছে তাৰপিছত সময়ত এতিয়া বিশেষ পৰিৱৰ্তন দেখা দেৱনি গত চবিছ ঘণ্টাৰে জি উদয়গিৰিৰে পাঁচ দশমিক আঠ ডিগ্ৰী চেলছ সৰ্বনিম্ন ৰাত্ৰি তাপমাত্ৰা ৰেকৰ্ড হৈ ৰাজধানী ভূৱনেশ্বৰে চৌদ দশমিক আঠ ডিগ্ৰী ৰাতি তাপমাত্ৰা ৰেকৰ্ড কৰা অঞ্চলত অধিক শীত অনুভূত হেৰি ଝି କନ୍ଧମାଳ ଜି ଉଦୟଗିରି ସହ ଫୁଲବାଣୀ ଓ ଦାରିଙ୍ଗବାଡ଼ିରେ ଅଧିକ ଶୀତ ଅନୁଭୂତ ହେଉଛି ସେପଟେ ରାଜ୍ୟର ବିଭିନ୍ନ ସ୍ଥାନରେ ଘନ କୁହୁଡ଼ି ସମ୍ଭାବନା ଥିବାରୁ ସତର୍କ କରାଇଛି ଆଞ୍ଚଳିକ ପାଣିପାଗ ବିଜ୍ଞାନ କେନ୍ଦ୍ର তাৰপিছত প্ৰবল জাড়ু মিলিব সামান্য আশ্বতি কমিব শীত বঢ়িব কুড়ি গত চবিছ ঘণ্টা ৰাজ্যৰ অধিকাংশ স্থান ৰাত্ৰি তাপমাত্ৰ বৃদ্ধি ঘটি থকা আজি ৰাজ্যৰ অধিকাংশ স্থান ৰাত্ৰি তাপমাত্ৰ আই ডিগ্ৰী তিনি ডিগ্ৰী যায় বৃদ্ধি হবাৰ সম্ভাৱনা ৰে পৰৱৰ্তী সময়ত এথিরে বিশেস পরবর্তন দেখা দেবনি গত চব্বিশ ঘন্টারে জি উদয়গি পাঁচ দশমিক আঠ ডিগ্রি সেলস সর্বনিম্ন রাত্রি তাপমাত্রা রেকর্ড হয়েধানী ভুবনেশ্বর চৌদ দশমিক আট ডিগ্রী রাত্রি তাপমাত্রা রেকর্ড করা অধিক সূচনা আমার সহ সিধা উপস্থিত রয়েছেন আমার প্রতিনিধি উৎপল কুমার সাউ উৎপল ଆପଣ ଯେଉଁଠାରେ ଅଛନ୍ତି କିଭଳି ଭାବରେ ଶୀତ ଅନୁଭୂତ ହେଉଛି ବର୍ତ୍ତମାନ ସମୟରେ ଆମେ ଯଦି ପୂର୍ବରୁ ଦେଖୁଛନ୍ତି କି ଜି ଉଦୟଗିରି ହେଉ କିମ୍ବା କନ୍ଧମାଳ ଅଞ୍ଚଳରେ ହେଉ ଶୀତର ପ୍ରକୋପ ଟିକେ ଅଧିକ ରହିଥିଲା କିନ୍ତୁ ବର୍ତ୍ତମାନ ସମୟରେ ରାତ୍ରି ତାପମାତ୍ରା ବଢୁଥିବା ନଜର ରଖାଯାଇଛି କିଭଳି ରହିଛି ଶୀତର ପରିବେଶ ଏବଂ କିଭଳି ଜନଜୀବନ ରହିଛି ଟିକେ ଚିତ୍ର ଦେଖାନ୍ତୁ ତଥ୍ୟ ଦିଅନ୍ତୁ ନିଶ୍ଚିତ ଭାବରେ ରଶ୍ମିରଞ୍ଜନ କନ୍ଧମାଳର ଜାଳକୁ ସାରା ଓଡ଼ିଶାକୁ ସ୍ଵାଗତ କରିବି তি শীত কহিলে কন্ধমৰে দেচিয়া ভাষাৰে জাড় কোৱা যায় তথি কন্ধম জিলা উপৰি সম্পূৰ্ণ ভাৱে জাড়ৰ প্ৰভাৱ ৰ জাড়েৰে থুচি কন্ধমা চহৰ জনজীৱন ব্য়হত হৈ আপোন তাপমাত্ৰাৰ কথা ক'লে যিহেতু গত কালি মেঘু ৰ আজি মধ্য সম্পূৰ্ণভাৱে ঘন কুড়ীৰে আচ্ছাদিত ৰচি কন্ধমা জিলা আৰু ফুলবাণী চহৰ পাখা পাখি সাতৰু আঠ ডিগ্ৰী তাপমাত্ৰা ৰচিম যিহেতু ঘন কুড়ি ৰৈছে আৰু গত কালি মেঘু ৰৈছিল আজি যদিও জাড়ী কম অনুভূতি হ'ল তথাপি দোকান বজাৰ খোলিলা বেলেগ এই সকাল দিন আট এবং দশ হুয়ে এবং আূচনা দেওয়া চাইবি যেহেতু আজ রব এবং অন্যপটে আগামী আচন্ত কালি বৰদিন ৰ কন্ধম জিলা তথা ওড়াৰ বিভিন্ন জাগাৰ পৰ্যটক মানে আচিকি কন্ধম জিলা কন্ধম জিলাৰে ভিড জমিলে বিভিন্ন পৰ্যটনস্থলীৰ মজা নেওচোন যিহেতু প্ৰকৃতিৰ গন্াঘৰ হ'ল কন্ধম জিলা এখন আমি বৰ্তমান আছো কন্ধম জিলা কন্ধমা জিলাৰ যি ৰ খেৰপি ৰ খেপীয়া ৰছোঁ যে খেৰপড় আমাৰ কিছু যুৱক ভাই মানে অহা চলন সেই সৈতে টিকে সিধাচ প্ৰক্ৰিয়া নেব আপোনাক অৰ্গষ্ট টিভি কি স্বাগত কৰিবি জানে চাহি যে এই কন্ধম জড় গোটেই নিৰা তো কেমি আপোনাৰ অনুভৱ কৰোঁ আনজীৱন উপে প্ৰভাৱিত অঁ কয় কন্ধমৰ শীত হাড়ভংগা শীত এই শীত এইভল ভাৱেৰে হ'ল যে গৰীব লোক মানে ঘৰু বাহি পাৰো নাহি কুলিমুুলি মজুৰি শ্ৰেণীৰ লোক মানে যিহেতু কাম ধা কৰিব যুঁজ সন্ধ্যা হ'লে ৰাস্তা চুনচান হৈ যাওঁ গাড়ী মটৰ যাটা বাধা সৃষ্টি হ'ল এই কন্ধমা বিশেষ কৰি ফুলৰ শীতৰ মজা নেবাপাই মানে ছটাৰ বড় পৰ্যন্ত সমস্তে মৰ্ণিং জগিং এনে প্ৰাণায়াম এইচব কৰি যিহেতুকি মানে শীতকু কাটিবা কৰি থাকি শীত দাউৰু ৰক্ষা পাইপাই নিৰা পি বছি থাক এইভি যিহেতুকে পৰ্যটক মানে বিভিন্ন স্থানৰ ফুলবাণী চহৰক আচন্ত যিহেতুকে এটা গোটেই মানে পৰ্যটনস্থলীৰে ভৰপুৰ বুলি কিন্তু ପ୍ରଶାସନ ତରଫରୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ ପର୍ଯ୍ୟଟନସ୍ଥଳୀଗୁଡ଼ିକ ଅବହେଳିତ ଅବସ୍ଥାରେ ରହିଛି ଯେହେତୁକି ପର୍ଯ୍ୟଟକମାନେ ଆସିବାକୁ ମୁହଁ ଫେରାଉଛନ୍ତି অঁ নিশ্চিতভাৱে সি যা ক'লে যদিও কন্ধ কন্ধমা জাড়ৰে সম্পূৰ্ণ ভাৱে প্ৰভাৱ পঢ়িছে কিন্তু য' কথা ক'লে যে প্ৰশাসন অৱহেলা হেতু যোন পৰ্যটনস্থলীগুড়িক ৰচি তাহ বৰ্তমান বিপৰ্যয় অৱস্থা ৰচিছে আৰু চফাচুতৰা ক'ত না কে আছে তেন্তে আলোচনা আও অধিক আলোচনা কৰিব দেখিব যে কন্ধমা যি চাহ ৰ গোটেই স্বতন্ত্ৰ চাহ দেচি চাহ যুৱক হিচাপে ক' কয় কেতিয়ে প্ৰভাৱিত ৰচি আ দিন দহটা নহ'লে এই দোকান বজাৰ খোলো নাই জনজীৱন পঢ়া প্ৰভাৱ পিছে ক' কয়ে আজি চাহ কথা আপোনাৰ ক'লে হ' মোৰ চাহ কিন্তু ঘৰে পি নে কিন্তু নালি চা কথা আপোনাৰ যিহেতু ক'লে এটিকাৰ মানে দেচি চা সেই চাহটা আমাৰ এই মাৰ্কেটে সবুবলৈ ফেমছ থাকে আৰু মই বি পচন্দ সবুবে আছে তেতিয়া মণিগৰাক আছে মই জগিং কলপেৰে পি কি যায়

ओके okay, कन्धमालजी उदयगिरी फुलवाणी दारिङबाडी अधिक शीत अनुभूत हुन्छ सपटे राज्य विभिन्न स्थानले घन कुना थितर्की आंचलिक पाप विज्ञान केन्द्र अधिक सूचना देउँदै बाबदले आम प्रतिनिधि उत्पल कुमार साहू कन्धमाल धन्यवाद जम भिडियो भाला तेबे आम च्याने लयरक्राइब जमा